Hi everyone, welcome to my channel. আমৰ সময়ত যদি এনেকুৱা সফট স্পঞ্জি কেক এটা এবাৰ ঘৰত আপোনালোকে ট্ৰাই কৰি চোৱা নাই তেন্তে আজিয়ে ট্ৰাই কৰক। এই কেকটো ইমানেই টেষ্টি আৰু ইমানেই ইজি হয় বনাবলৈ। বাৰু এবাৰ চাই লওক কেনেকৈ বনাইছোঁ। প্ৰথমে আধা কাপ তেল আৰু 1 কাপ পুৰা চেনি গুড়ি কৰি লৈছোঁ, সেয়া দিছোঁ। সেইখিনি ভালদৰে মিহলাই তাত মিক্সিত পিহি লোৱা সেয়া দিছোঁ। আটাইখিনি গাখীৰখিনি জোখমতে দিব, যিমানটো আপোনালোকৰ যিটো কনচিষ্টেঞ্চি আপোনালোকে গম পাব, বেছি ডাঠো নহয় বেছি পাতলো নহয়, তেনেকৈ মিলাই তাত 1.5 কাপ আটা যোগ কৰিছোঁ, এচামুচ বেকিং পাউডাৰ, 4/1 ভাগ বেকিং সোডা আৰু অকণমান নিমখ যোগ কৰি গাখীৰৰ সৈতে ভালদৰে এটা ধুনীয়া বেটাৰ বনাই লৈছোঁ। আটাইখিনি ভালদৰে মিহলাই যেতিয়া হৈ যাব তেতিয়া এটা কেকৰ টিন লৈ তাত ভিডিঅ'ত দেখুৱাৰ দৰে কৰি তাত বেটাৰখিনি ঢালি দিব লাগিব। দহ মিনিটমান গেছত গৰম হ'বলৈ উঠাই থোৱা চচটোত কেকৰ টিনটো দি দিম আৰু প্ৰায় 40-ৰ পৰা 45 মিনিট সময়ৰ ভিতৰত আমাৰ কেক ৰেডি হৈ যাব। চাওক কিমান ধুনীয়া, কোমল, সফট আৰু স্পঞ্জি হৈছে। এবাৰ আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব ঘৰত। বাৰু এই ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ।